নমস্কার, নিউজ নৰ ষ্টুডিঅত মই সীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। যোৰহাট প্ৰেছ ক্লাবত সাৰথি পৰিয়ালৰ চিন্তাবনৰ কাব্য নামেৰে এখনি কাব্যগ্ৰন্থৰ শুভ উন্মোচনী অনুষ্ঠান আনুষ্ঠানিকভাৱে অনুষ্ঠিত হৈ যায়। নিউজ নৰ এক ৰিপৰ্ট। 25 ফেব্ৰুৱাৰী শনিবাৰে যোৰহাট প্ৰেছ ক্লাবত যোৰহাট চৰকাৰী বহুমুখী বালক বিদ্যালয়ৰ ছাত্ৰ গোটৰ সাৰথি পৰিয়ালৰ এজন সতীৰ্থ মন্টু হাজৰিকাৰ এখন স্বৰচিত কাব্যগ্ৰন্থ চিন্তাবনৰ কাব্য নামেৰে এখনি কাব্যগ্ৰন্থৰ শুভ উন্মোচনী অনুষ্ঠান অনুষ্ঠিত হৈ যায়। কাব্যগ্ৰন্থখনৰ শুভ উন্মোচন কৰে বিশিষ্ট সাহিত্যিক তথা বাহনা মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক নীৰেণ বৰুৱাই। কাব্যগ্ৰন্থখনৰ কবিগৰাকীৰ কবিতাৰ বিষয়ে আলোকপাত কৰে যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক পৰিমল বকুল বৰুৱাই। এক গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত সভাখন সঞ্চালনা কৰিছিল সাৰথি গোটৰ সভাপতি হেমন্ত কলিতাই। চিন্তাবনৰ কাব্যৰ ৰচক মন্টু হাজৰিকাই কাব্যখনত কবিতাৰ যোগেদি প্ৰকৃতি আৰু সমাজৰ সকলো দিশ প্ৰতিফলিত হোৱাকৈ কবিতাৰ আকাৰে পাঠক সমাজলৈ আগবঢ়াইছে আৰু আশা প্ৰকাশ কৰিছে পঢ়ুৱৈসকলে আদৰি ল'ব। সাৰথি পৰিয়ালেও সতীৰ্থ মন্টু হাজৰিকাৰ স্বৰচিত কাব্যগ্ৰন্থখন উন্মোচন কৰিবলৈ পাই গৌৰৱ অনুভৱ কৰিছে। চিন্তামনৰ কাব্য এখন মোৰ দ্বিতীয় প্ৰকাশ আচলতে। এইটো ক'ভিডৰ সময়ত যেতিয়া লকডাউন হৈছিলে সেই সময়খিনিতে মই আচলতে এইখিনি লিখিছোঁ কবিতাখিনি। পাঠকে কি ক'ব মানে সমাজৰ গোটেই ব্যৱস্থাটো, আমাৰ গোটেই সমাজ যিখিনি তেখেতসকলে কৈছে বিভিন্ন ক্ষেত্ৰ, মই প্ৰকৃতিৰ কথা কৈছোঁ, প্ৰকৃতিৰ সংকটৰ কথা কৈছোঁ, দৰ্শিতা ছোৱালীজনী, হাথৰচৰ ছোৱালীজনীৰ কথা কৈছোঁ, এনেকৈ বিভিন্ন সমাজৰ বিভিন্ন ক্ষেত্ৰখনৰ কথাই কবিতাত পাব। বৰ্তমান নদী বান্ধৰ কথা কৈছোঁ, সোৱণশিৰিত তাত নদী বান্ধৰ কথা কৈছোঁ, নদীয়েও যে প্ৰতিবাদ কৰিছে সেই কথাটো কৈছোঁ। মই সেইকাৰণে এটা কবিতাত এজেগাত লিখিছোঁ যে মই পঢ়িছোঁ প্ৰকৃতিৰ ক্ষুদ্ৰতাত বিদ্ৰোহৰ কবিতা। গতিকে সেই বিদ্ৰোহৰ কবিতা সোৱণশিৰিৰ কবিতাটো, সোৱণশিৰিয়ে যেন বিদ্ৰোহ কৰিছে নদী বান্ধৰ বিৰুদ্ধে, মই তেনেকুৱা ধৰণৰ কথা কিছুমানে কবিতাত ক'ব বিচাৰিছোঁ। তেনেকৈ মুক্ত পৃথিৱী বুলি এখন লিখিছোঁ যে আমি যিবিলাক কথা আমি কৈ আছোঁ, গতিকে এখন এনেকুৱা এখন পৃথিৱী লাগে য'ত সকলো মুক্ত, অৰ্থনৈতিকভাৱেও স্বাধীন, হাৰিভাৱেও স্বাধীন, যিখিনি আমি স্বাধীনতাৰ কথা কওঁ, লিবাৰ্টিৰ কথা আছে। আচলতে পঢ়িলে পাঠকে গম পাব কথাখিনি, যে মই ক'বলৈ অকণমান দিগদাৰ। যিটো পৰিমল বকুল বৰুৱাৰ ছাৰে কৈছে যে সূৰ্যাস্ত যেতিয়া ভাল লাগে কিয় ভাল লাগে, এতিয়া মোৰ তেনেকুৱা ধৰণৰ কথা হৈছে যে এই বস্তুটো কিয়নো ভাল লাগিছে, মই কিয়নো কৈছোঁ, সেইটো মই নিজেই আচলতে ব্যাখ্যা কৰিবলৈ অকণমান দিগদাৰ পাইছোঁ। পঢ়াৰ ইচ্ছা কৰিলে মোৰ পৰা ব্যক্তিগতভাৱেও ল'ব পাৰিব কথা পাৰি কৰি পেলাই, কাৰণ মই এতিয়ালৈকে কোনো বিপণীত দিয়াগৈ নাই কিতাপখন। আমাৰ সাৰথি পৰিয়ালৰ এগৰাকী সতীৰ্থ মন্টু হাজৰিকাৰ এই কবিতা পুথিখন উন্মোচন কৰা হ'ল। উন্মোচন কৰে আমাৰ নীৰেণ বৰুৱা ডাঙৰীয়া, বাহনা মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক, আৰু কবিগৰাকীৰ কবিতাৰ বিশেষভাৱে আলোকপাত কৰে যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যাপক, বিশিষ্ট কবি পৰিমল বকুল বৰুৱা ডাঙৰীয়াই। আৰু দুয়োজন ব্যক্তিয়ে কবিতাৰ বিষয়ে আৰু কবিগৰাকীৰ কবিতাৰ বিষয়ে বিশেষভাৱে অতি বাস্তৱিকভাৱে আৰু অতি বিদ্যায়তনিক দিশেৰে এটা বাস্তৱিক বক্তব্য আগবঢ়ায়, যাৰ ফলত আমি ভাবোঁ যে উপস্থিত থকা ৰসগ্ৰাহী বা কবিতাপ্ৰেমী বা সমাজসেৱীসকলে যথেষ্ট লাভৱান হৈছে। আৰু আমি আমাৰ যোৰহাট চৰকাৰী বহুমুখী বালক বিদ্যালয়ৰ ছাত্ৰ গোট সাৰথিৰ তৰফৰ পৰা আমি এইটো গৌৰৱবোধ কৰিছোঁ, আমি আমাৰ এগৰাকী বন্ধুৰ কবিতাৰ কিতাপখন উন্মোচন কৰিবলৈ পাই আমি যথেষ্ট সুখী। সীমন্ত মাধৱ বৰুৱা, ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট। আহিছোঁ পৰৱৰ্তী বাতৰিলৈ। অসমবাসীৰ বাবে ইতিবাচক আৰু সুখবৰ। ৰাষ্ট্ৰীয় মাষ্টাৰ্ছ গেমছত শক্তি উত্তোলন অনুষ্ঠানত 12টাকৈ সোণৰ পদক কঢ়িয়াই আনিলে অসমৰ দলটিয়ে। নিউজ নাওৰ এক ক্ৰীড়া প্ৰতিবেদন। ৰাষ্ট্ৰীয় মাষ্টাৰ্ছ গেমছত অসমৰ সফলতা। উত্তৰ প্ৰদেশৰ বাৰাণসীত যোৱা 11-14 ফেব্ৰুৱাৰীত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় মাষ্টাৰ্ছ গেমছত অসমৰ পৰা প্ৰতিনিধিত্ব কৰা 19 জনীয়া দলটোৱে সফলতা অৰ্জন কৰিবলৈ সক্ষম হয়।
দলনেতা দেৱব্ৰত বুঢ়াগোহাঁইৰ নেতৃত্বত উত্তৰ প্ৰদেশৰ বাৰাণসীত অংশগ্ৰহণ কৰা দলটোৱে ৰাষ্ট্ৰীয় মাষ্টাৰ্ছ গেমছত শক্তি উত্তোলনৰ প্ৰতিযোগিতাত ব্যতিক্ৰমী খেল প্ৰদৰ্শন কৰি মুঠ 12টা সোণৰ পদক বুটলি আনিবলৈ সক্ষম হয়। ইয়াৰে যোৰহাট জিলাৰ পৰা প্ৰতিনিধিত্ব কৰা 3জন খেলুৱৈয়ে সোণৰ পদক বুটলি গৌৰৱ কঢ়িয়াই আনিলে যোৰহাটবাসীলৈ। যোৰহাটৰ পৰা প্ৰতিনিধিত্ব কৰা 45 বছৰৰ ঊৰ্ধত অমৰজিৎ লাহনে মাষ্টাৰ্ছ কেটেগৰী 1ত অংশগ্ৰহণ কৰি 120 কিলোগ্ৰাম উত্তোলন কৰি সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয়। 45 বছৰৰ ঊৰ্ধত অঞ্জন শ্যামে মাষ্টাৰ্ছ কেটেগৰী 1ত 105 কিলোগ্ৰাম উত্তোলন কৰি সোণৰ পদক বুটলিবলৈ সক্ষম হয়। যোৱা 11 ফেব্ৰুৱাৰীৰ পৰা 14 ফেব্ৰুৱাৰীলৈ নেশ্যনেল পাৱাৰ লিফটিং চেম্পিয়নশ্বিপ উত্তৰ প্ৰদেশ বানাৰসত অনুষ্ঠিত হৈছিলে আৰু আমি অসম দলে তাত যোগদান কৰিছিলে আৰু আমাৰ অসম দলৰ ভিতৰত আমাৰ যোৰহাট ডিষ্ট্ৰিক্টৰ পৰা আমি 3জনে ইয়াত আমি অংশগ্ৰহণ কৰিছিলোঁ আৰু যোৰহাট ডিষ্ট্ৰিক্টৰ যি 3জনে আমি এই পাৱাৰ লিফটিঙত আমি অংশগ্ৰহণ কৰা সেই 3জনে আমি গ'ল্ড মেডেল পাবৰ কাৰণে আমি সক্ষম হ'লোঁ। এইটো আমাৰ কাৰণে এটা গৌৰৱৰ বিষয় যিহেতু যোৰহাটৰ নিচিনা সৰু নগৰ এখনৰ পৰা যে ভাৰতবৰ্ষৰ নেশ্যনেলৰ লেভেলত গৈ পেলাই আমি যে সোণৰ পদক আজৰি আনিব পাৰিলোঁ ই এটা অতি গুৰুত্বপূৰ্ণ বিষয় যোৰহাটবাসীৰ কাৰণে আমাৰ কাৰণেও যিহেতু আমি নিজেই গৌৰৱ অনুভৱ কৰিছোঁ আজি যে আমি যোৰহাটৰ পৰা গৈ ভাৰতবৰ্ষৰ মানুহৰ লগত বিভিন্ন ৰাজ্যৰ মানুহৰ লগত চিনাকি হ'ব পাৰিলোঁ। তেওঁবিলাকে আমাক অসমৰ বিষয়ে প্ৰশ্ন কৰিছে আমাৰ থকা জেগাৰ বিষয়ে প্ৰশ্ন কৰিছে এইবিলাক আমি জবাব দিবলগীয়া হৈছে উত্তৰ দিবলগীয়া হৈছিলে বিশদভাৱে তেওঁলোকক বুজাবলগীয়া হৈছিলে আমাৰ ৰাজ্যৰ বৰ্তমান পৰিৱেশ আমাৰ কেনেকুৱা ধৰণৰ কি কি আছে সকলো আমি বিৱৰি ক'বলগীয়া হৈছিলে আৰু তেখেতলোকে খুব আনন্দৰে আৰু উৎসুকতাৰে আমাৰ কথাবিলাক শুনিছিলে। সেয়ে আমি আজি এই নিউজ নাও চেনেলৰ যোগেদি ধন্যবাদ জনাইছোঁ নিউজ নাও চেনেলক প্ৰথমেই তাৰ পাছত আমি গৌৰৱ অনুভৱ কৰিছোঁ এই কথাটো হয়তো যোৰহাটবাসীয়ে বহুতে নাজানে আজি হয়তো এই নিউজ নাও চেনেলৰ যোগেদি ৰাইজে গম পাব যে আমাৰ যোৰহাটতো নেশ্যনেল লেভেলৰ প্ৰতিযোগীয়ে গ'ল্ড মেডেল ল'ব পাৰিছে এয়া আমাৰ কাৰণে যে যোৰহাটবাসীৰ কাৰণে এটা ভাল খবৰ ই এটা ভাল বাৰ্তা কঢ়িয়াই আনিব বুলি মই আশা ৰাখিছোঁ ভৱিষ্যতে ইয়াৰ ফলাফল ভাল হ'ব। উল্লেখযোগ্য যে 65 বছৰৰ ঊৰ্ধত মাষ্টাৰ্ছ কেটেগৰী 74 কিলোগ্ৰাম উত্তোলন কৰি সোণৰ পদক লাভ কৰি ধ্ৰুৱজিৎ গগৈয়ে গৌৰৱ কঢ়িয়াই আনিলে যোৰহাটবাসীলৈ। 3ওজন খেলুৱৈয়ে যোৰহাটৰ এভিটা জিম ক্লাবত অনুশীলন কৰা বুলি জানিবলৈ দিয়ে। প্ৰতিযোগিতাখনিত উৰ্জন আৰু বয়সৰ শ্ৰেণীত অনুষ্ঠিত হৈছিল। দলটোৱে আগন্তুক দিনত ইউৰোপত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় মাষ্টাৰ্ছ গেমছত দেশখনক প্ৰতিনিধিত্ব কৰিব বুলি মত প্ৰকাশ কৰিছে। প্ৰথমে মই নিউজ নাও কৰ্মকৰ্তাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি অসমৰ প্ৰায় 45জনমান আমি খেলিবলৈ গৈছিলোঁ পাৱাৰ লিফটিং এভাৰ ছিলেকশ্যন হৈ পেলাই তো আমি তাত আমাৰ অসমৰ খুব ভাল ৰিজাল্ট 12জনে আমাৰ গ'ল্ড মেডেল পাইছোঁ। আমি তাতে টোটেল ভাৰতৰ প্ৰায় সকলোকেইখন ৰাজ্যই যোগদান কৰিছিলে তাতে প্ৰায় 450মান পাৰ্টিচিপেণ্ট হৈছিলে তাৰে আমাৰ যোৰহাটৰ বিশেষকৈ খুব ভাল ৰিজাল্ট আমাৰ 3জন গৈছিলোঁ 3জনেই আমি গ'ল্ড মেডেল পালোঁ আৰু এতিয়া ইয়াৰ পৰা আমাক আকৌ ইউৰোপত কি আছিলে ইউৰোপৰ মাষ্টাৰ অফ ইনভাৰ্চৰ কাৰণে আমি ৰিপ্ৰেজেণ্টেশ্যন কৰিম আমি ইণ্টাৰনেশ্যনেল খেলিবৰ কাৰণে আমি চান্স পাইছোঁ যদি আমাক তেনেকৈ চৰকাৰে হওক বা দল সংগঠনে আমাক সহায় সহযোগ কৰে তেতিয়া আমি আগুৱাই যাম বুলি ভাবিছোঁ আৰু আগুৱাই গৈ সেয়ে আমাৰ ধন্যবাদ ইমানেই আৰু। মাষ্টাৰ্ছ কেটেগৰী 65 ইয়াৰ্ছ এবভত মই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলোঁ আৰু মোৰ গ্ৰুপত কেৰেলাৰ পৰা ইত্যাদি কৰি মহাৰাষ্ট্ৰ মধ্যপ্ৰদেশৰ পৰা বহুতো খেলুৱৈ আছিলে সেই খেলুৱৈসকলৰ মাজত প্ৰতিদ্বন্দ্বিতা কৰি মই নিজে অভিভূত হৈ পৰিছিলোঁ। ভবা নাছিলোঁ যে মই তেখেতলোকক পৰাভূত কৰি পেলাই মই গ'ল্ড মেডেল আজৰি আনিব পাৰিম সেয়ে মই আজি সকলোকে আহ্বান জনাইছোঁ বয়সৰ কাৰণে আপোনালোকে অকণো চিন্তা নকৰিব আহক চবেই নিজৰ স্বাস্থ্যও ভালে ৰাখিব পাৰিছোঁ মই স্বাস্থ্য জিমবিলাকলৈ আহক স্বাস্থ্য নিজৰ ভালে ৰখাৰ কাৰণে চেষ্টা লওক উদ্যোগ লওক হয়তো আমাৰ ইয়াৰ মাজৰ পৰা বহুতো খেলুৱৈ এনেকুৱা পাৱাৰ লিফ্টাৰ আমাৰ মাজৰ পৰা ওলাই যাব বয়সে কাকো সেৱা মনাব নোৱাৰে আজি মই 66 বছৰ বয়সত আজি নেশ্যনেল লেভেলত
প্ৰতিদ্বন্দ্বী আগবাঢ়ি যিহেতু মই গ'ল বুটলিবলৈ সক্ষম হৈছোঁ, সেয়ে মই সকলোকে আহ্বান জনাইছোঁ, আহক আপোনালোক সকলো আগবাঢ়ি আহক। আৰু আমাৰ পৰৱৰ্তী আমাৰ যিখন মাষ্টাৰ্ছ অফ ইউনিভাৰ্চ ইউৰোপত আৰম্ভ হ'ব, তাত আমাৰ হয়তো আৰ্থিকভাৱে আমি ইমান সচ্ছল নহয়, আমাৰ সেই প্ৰতিনিধিত্বত অংশগ্ৰহণ কৰিবলৈ বহুতো অৰ্থৰ দৰকাৰ হৈ পৰিব। সেয়ে মই এই নিউজ নাৱৰ মাধ্যমৰ যোগেদি মই ৰাইজক বা চৰকাৰক, প্ৰশাসনক বা ক্ৰীড়া সংগঠনসমূহক মই আহ্বান জনাইছোঁ, আহক আমাক দিহা পৰামৰ্শ দিয়ক, আমাক সহায় কৰক, যাতে আমি ইয়াৰ পাছত গৈ পেলাই আমি মাষ্টাৰক ইনভাৰ্চ হৈ পেলাই আমি যোৰহাটলৈ গৌৰৱ কৰি আনিব পাৰোঁ। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও 24x7 যোৰহাট। নিউজ নাৱৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন ভা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24x7 যোৰহাট। ধন্যবাদ।